ফাইনেলি আহি গ'ল বিয়াৰ ছেকেণ্ড পাৰ্টটো। এয়া কইনা আহি লেণ্ড কৰিছে। আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ, তো আগৰটো চোৱা নাই যদি চাই ল'ব সকলোৱে। এয়া চাওক ছেকেণ্ড পাৰ্ট মোৰ বিয়াৰ। আছো তোমাৰে দুচকুৰে পাহিতে চাৰুৱা দুচকু জপাতুৰিয়া বৰ্তাহে উৰি আহি ক'লে যে পাহাৰৰ চূড়াকে মেঘে মেঘে যাচিয়াৰে আদ দিয়ে বেকেরে হিরে হিরে জোপিয়া আবেগের কুই যাই খোলা খোলা তিরি তির নাই ভাগর আবেগর রাগি বতাহত উড়ে সুদিহে মন কিনো করু তুমি নাই মোৰ কাষতে বিচাৰিছো কাষৰতে সদায় তোমাক সুৰা শিকিব কুৰাব নকল মই আন
ठाकुर जन को खोले।